অলপতে মই পঢ়িছিলোঁ যে এগৰাকী মহিলাৰ তেওঁৰ স্বামী ঢুকাই গ'ল, আৰু ঢুকাই যোৱাৰ পিছত তেওঁৰ যিখিনি পইচা পালে স্বামী চাকৰি মানে ঢুকোৱাৰ পিছত চাকৰিৰ যি কৰিছিলে তাৰ পৰা যিখিনি ধন পালে মহিলাগৰাকী, সেইটোৱে তেওঁৰ কাৰণে কাল হ'ল। কাৰণ তেওঁৰ শহুৰেকৰ ঘৰখনত তেওঁৰ দেউৰেক বা অন্য যিসকল মানুহ আছিল তেওঁলোকে মানে সেইটো সহ্য কৰিব নোৱাৰিলে যে এওঁ এতিয়া গোটেই ধন বা সম্পত্তিৰ অধিকাৰী হ'ব, আৰু তেনেকেই তেওঁক ডাইনী সজাই এটা সময়ত অত্যাচাৰ কৰি ঘৰৰ পৰা উলিয়াই দিয়া হ'ল। গতিকে এই হিংসা বা ঈৰ্ষা বা আমাৰ মানুহৰ আজিকালি যিটো ক্ৰমান্বয়ে বৃদ্ধি পোৱা এটা হেৰি, চবেই ইজি মানি বা সেইবিলাকো তাৰমানে জড়িত আছে। আৰু মই আপোনাক যে কলো উচ্চ আকাংক্ষা বুলি আমি যিটো কওঁ, ইজি মানি, আৰু কি হয়, নিজৰ পৰিয়াল, নিজৰ স্বামী, নিজৰ ছোৱালী ল'ৰাৰ বাহিৰে যোন মোৰ ইমিডিয়েট ৰিলেটিভ, তেওঁলোকৰ কিন্তু তেওঁক ডাইনী সজোৱাটো বহুত ৰোল থাকে। তেতিয়া খুৰাক থাকিব পাৰে, তাৰপিছত বৰজনাক থাকিব পাৰে, শহুৰেক যেনেকুৱা ক'লে তেওঁলোকেও তেওঁক কেতিয়াবা ডাইনী হিচাপে সজায়, নিজৰ স্বাৰ্থ আল্টিমেট মানে প্ৰপাৰ্টি থাকি প্ৰপাৰ্টিৰ কাৰণে কৰিব পাৰে। হিং মানে একচুৱেলি চাবলৈ গ'লে একদম গুৰিত হ'ল পভাৰ্টি, কিয়নো সাজে, কাৰণ অকণমান যদি বেছিকৈ পায় নিজৰ কাৰণে সুবিধা হয়। চাবলৈ গ'লে যদি চবৰ ইকনমিক কণ্ডিশ্যনটো ভাল হ'ল হয়, তেওঁলোকৰ চাগে এইবোৰ মনতে নাহিলে হয়। যদি চবেই আমি যদি এটা মানে ইকুৱেল ছচাইটিত থাকিলোঁ হয়, কাৰণ সিহঁতৰ খাবলৈয়ে নাথাকে, সেইকাৰণে তেওঁৰ যদি ভাগখিনি তেওঁলোকৰ ঘৰলৈ আহে তেতিয়া মানে ভাল মিনছত নহয়, নেগেটিভ মিনছৰ পৰাই কৰে, কিন্তু আমি যদি গুৰি চাব যাব খোজোঁ তেতিয়া এইটো পভাৰ্টি মানে তাৰমানে অৰ্থনৈতিক যিটো দুৰৱস্থা, সেই মেইন কাৰণে তেওঁলোকৰ ভাৱ মানে মনত এনেকুৱা কিছুমান ভাৱ আৰু ভেলুবোৰ নাইকিয়া হৈ যায়। যেতিয়া এটা এটা লেভেললৈকে আপুনি ভেলু চাব, কিন্তু যেতিয়া খাবই নাপায় বা ইমানে হয় আৰু তাৰ ওপৰত ছুপাৰষ্টিচিয়াছ হয়, তেতিয়া আপুনি যিকোনো মিনছৰ পৰা আপুনি এক্সট্ৰেক্ট কৰিব খুজিব হয়। আৰু আমাৰ ইয়াত কৰিবলগীয়া সমাজখনৰ, চৰকাৰৰ হওক, এন জি অ'ৰ হওক, চিভিল ছচাইটি অৰ্গেনাইজেশ্যনছৰ হওক, কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰি আহিছে আপুনি কি ভাবে? কিন্তু মানে এনেকুৱা নহয়, আৰু আমি চৰকাৰৰ ওপৰতে সব এৰি দিলে নহ'ব। আমি এনেকুৱা এখন দেশ, মানে ছেকেণ্ড লাৰ্জেষ্ট পপুলেশ্যন ইন দ্য ৱৰ্ল্ড, আমাৰ সমস্যা ইমান বেছি আৰু আপুনি চাবলৈ গ'লে ধনীৰ ধনীও আছে, দুখীয়াৰ দুখীয়া আছে, সেইটো কাৰণে চৰকাৰেই সব কৰিব বুলি চৰকাৰৰ মুখৰ ফালে চাই থাকিলে আমাৰ নহ'ব। সেইটো কাৰণে আছে বহুত অৰ্গেনাইজেশ্যনছে এই ইছ্যুটোৰ লগত বহুত দিনৰ পৰা লাগি আছে, আৰু 2002 একচুৱেলি মানে অসমত যে উইচ হাণ্টিং হৈছে প্ৰথম নটিচ তেতিয়া হৈছিলে, কাৰণ তেতিয়া মোৰ একজেক্ট নাম্বাৰটো মনত নাই, তেতিয়া বহুত কেছ ৰিপৰ্ট হৈছে উইচ হাণ্টিঙৰ। তাৰপিছত 2006 ভালকৈ এটা ষ্টাডি কৰি পেলাই তেওঁলোকে ওলালে যে বহুত উইচ হাণ্টিং হৈ আছে অসমৰ বিভিন্ন ঠাইত, অসমত দিনে দিনে বাঢ়িছে মানে আমি ইমান আগতে, এতিয়া আমি যিমান শুনিবলৈ পাওঁ বা পঢ়িবলৈ পাওঁ, আগতে হয়তো সিমান পোৱা নাছিলোঁ, আগতে কেছবিলাক ৰিপৰ্ট নহৈছিল, সেয়াই কথা। কাৰণ আৰুহে পঢ়া মানে যদি আমি একচুৱেল ৰিপৰ্টটো চাওঁ তেতিয়া বহুত পৰিমাণে বহুত বেছি হ'ব। এতিয়া তেনেকুৱা ধৰণৰ গভীৰভাৱে কোনো ধৰণৰ গৱেষণাই হোৱা নাই চাবলৈ গ'লে অসমত, এতিয়া কৰি আছে, এতিয়া মানে প্ৰিভেণ্ট কৰিব চেষ্টা কৰিছে, কিন্তু ক'ত হৈছে কিমান হৈছে তেওঁলোকে এইটো ৰিপৰ্ট হয়, প্ৰায়বোৰ ষ্টাডিবোৰ তেনেকুৱা হয়, যেতিয়া নিউজ পেপাৰত আহে বা কি কয় টেলিভিশ্যনত আহে, মাছ মিডিয়াত আহে, তেতিয়ালৈকে তেতিয়া তেওঁলোকে গৈ পেলাই ষ্টাডি কৰে কোন হয় ভিক্টিম, ক'ত হৈছে, মানুহখিনিৰ লগত আলোচনা বিলোচনা কৰি পেলাই গোটেই কথাখিনি ওলায়, কিন্তু ক'ত কিমান হৈছে তেনেকুৱা কিছুমান গভৰ্ণমেণ্ট চেক্টৰো, গভৰ্ণমেণ্টৰ পৰাও কৰিছে আৰু কিছুমান এন জি অ' কৰি আছে। এতিয়া মহিলা সমাক্ষা সমিতি, তেওঁলোকে বহুত আগৰ পৰা কৰি আছে, তেওঁলোকে কাউন্সিলিং কৰে, গাঁৱৰ মানুহখিনিৰ লগত গৈ কথা পাতে, তাৰপিছত তেওঁলোকক যে এটা ছাপৰ্ট দিব লাগে সেইখিনিও কৰি আছে, কিছুমান ইণ্ডিভিজুৱেলি কৰি আছে, যিটো চবেই জানে বিৰুভেলা ৰাভাই বহুত বছৰৰ পৰা সেইখিনি কথা কৰি আছে, কাৰণ তেওঁ নিজেই ভুক্তভোগী, তেওঁৰ ছোৱালীক ভিক্টিম বুলি ভাবিছিলে,
আৰু এন জি অ' কিছুমান আছে, তাৰপিছত নৰ্থ ইষ্ট নেটৱৰ্ক এন জি অ', তেওঁলোকে এটা ৰিপৰ্টো ওলাইছে, তেওঁলোকে 16টা কেছ ষ্টাডি কৰি পেলাই তেওঁলোকে এটা ৰিপৰ্ট ওলাইছে। তাৰপিছত আসাম ষ্টেট কমিশ্যন ফৰ উইমেন, তেওঁলোকে শুনিলেই গৈছিলে, কাৰণ তেওঁলোকৰ লগতো মই জড়িত আছিলোঁ, এই কামটোৰ কাৰণে নহয় বেলেগ কামৰ কাৰণে। তেতিয়া গম পাওঁ যে শুনিলেই যায়, কিন্তু সেইবোৰ গোটেই যদি আমি ডাটাখিনি গোটাই পেলাই আমি যদি তাক ভালকৈ ষ্টাডি কৰোঁ, ক'ত হৈছে, কিমান হৈছে, কিয় হৈছে, কিহৰ কাৰণে হৈছে, তেতিয়া আমি আৰু ভাল পিকচাৰ এটা দিব পাৰিম। এতিয়া কি হয়, কিবা এটা ওপৰত ক'বলৈ আপোনাকতো লাগিব ন, ইনফৰ্মেশ্যন এটা লাগিব, সেইখিনি যিমান হ'ব লাগিছিলে সিমান নাই, কাৰণ 2002 যদি পাইছে এতিয়াতো 2017, সিমান সেই সময়ৰ তুলনাত আমাৰ হাতত কম তথ্য আছে, সেই তথ্যটো থাকিলেহে চলিউশ্যন হ'ব। কিন্তু অধ্যয়ন হোৱা নাই নে ৰিপৰ্টেই হোৱা নাই, ৰিপৰ্টটো হোৱা, ৰিপৰ্ট এক্সট্ৰিম কেচেছত হয়, আৰু ৰিপৰ্ট নোহোৱা বুলি ক'লেও ভুল হ'ব, হয় চব কেচ ৰিপৰ্ট নোহোৱা নহয়, হয়, কিন্তু কেনেকুৱা হৈছে, এটা ৰিচাৰ্চত এটা থাকে ন, ক'ত হৈছে, কিমান হৈছে, বাঢ়িছে নে কমিছে, কোনটো ঠাইত বাঢ়িছে, সেই তেনেকুৱা ষ্টাডি হোৱা নাই। তেতিয়া আমি যদি গোটেই অসমৰ গোটেইখিনি লওঁ, কোনটো কমিউনিটিত, আমি এতিয়া নৰ্থ ইষ্ট নেটৱৰ্কৰ যোনটো ৰিপৰ্ট এটা কলাবৰেটিভ ষ্টাডি এটা হৈছিলে, তেওঁলোকে গোৱালপাৰা আৰু শোণিতপুৰলৈ পেলাই ওলাইছিলে, কিন্তু আমি যদি গোটেই অসমখনৰ লওঁ তেতিয়া অসমৰ আৰু ভাল পিকচাৰ পাম, আৰু বেছি, এতিয়াতো 3টা কমিউনিটি বেছি আছে, যদি গোটেইখিনি এতিয়া মই ভাবোঁ মোৰ কেতিয়াবা ইচ্ছা যায় যে ষ্টেট কমিশ্যন ফৰ উইমেনৰ গোটেই ডাটাখিনি ভাবিছিলোঁ মাজতে, সেইখিনি আগৰ যোনগৰাকী মেম্বাৰ ছেক্ৰেটেৰী আছিলে তেওঁলোকৰ মণিদীপাৰ লগত মই ভাবিছোঁ এইখিনি এটা কৰোঁ, কিমান ডাটা আছে, কি ডাটা আছে, ক'ত হৈছে, সেইখিনিও যদি গম পাওঁ, বহুত কথা গম পোৱা নিচিনা হয়, গম পোৱা যাব, হয় যে অসমৰ কোনবোৰ ঠাইত বেছি হৈছে, সেইবোৰ ঠাইতে বেছি, তেতিয়া আমি যাব পাৰিম। এতিয়া ক'ত হৈছে ৰিপৰ্ট, ৰিপৰ্ট হ'লেহে গম পাওঁ, এতিয়া যদি ক'ৰবাত হৈছে কাষৰ মানুহখিনিও কয়, আৰু এইবোৰ সাধাৰণতে কিছুমান ৰিপৰ্ট নহয়, আৰু গম পাম যিমানে বেছি ৰিপৰ্ট হ'ব, কাৰণ মিডিয়া আজিকালি বহুত ষ্ট্ৰং হয়, এতিয়া মিডিয়াই বস্তুটো ফ'কাছত আনিছে, সেইটো কাৰণে আমি বেছি হোৱা নিচিনা পাইছোঁ, আৰু আগত চাগে ইমান নাছিলেও, এতিয়াও বাঢ়িবও পাৰে, সেইটো আমি পাৰে বুলিহে ভাবিছোঁ, কিন্তু আমি ডাঠি দি ক'ব নোৱাৰোঁ, ডাঠি দি ক'ব নোৱাৰোঁ যে ইমান বাঢ়িছে বা ইমান হৈছে। হয়, যিখিনি তথ্য আমাৰ আছে বা ষ্টেট কমিশ্যন ফৰ উইমেনৰ আছে বা আপোনালোকে যিখিনি অধ্যয়ন কৰিছে, তাৰ পৰা আমি কোনখিনি কোনকেইখন ডিষ্ট্ৰিক্টত বা জিলাত বেছি আছে বুলি, ডিষ্ট্ৰিক্ট বুলি নহয় কমিউনিটি ৱাইজ তেওঁলোকে আইডেণ্টিফাই কৰিছে, যেনেকৈ ক'লোঁ ৰাভা, ৰাজবংশী, বড়ো আৰু আদিবাসী, আদিবাসীৰ সেইখিনিত আকৌ কাৰণবোৰ বেলেগ, সিহঁতৰ সম্পত্তি নাথাকিবও পাৰে, কিন্তু তেওঁলোকৰ মাজত অন্ধবিশ্বাস খুব বেছি, সেইটো কাৰণে হয়, সেইটো কাৰণে মানে আপুনি ডাঠি দি ক'ব নোৱাৰে যে সম্পত্তি যে এটা কাৰণ, বহু জনগোষ্ঠীয় সমাজত আমি দেখিছোঁ বেছিভাগ মানুহৰে অৰ্থনৈতিক অৱস্থা সিমান ভাল নহয়, গতিকে নিশ্চয় তেওঁলোকৰ শিক্ষাৰ অভাৱ বা তেওঁলোকৰ আমাৰ অন্ধবিশ্বাস এইবোৰৰ কাৰণেই চাগে, খুব অন্ধবিশ্বাস খুব বেছি, ভূত প্ৰেত সেইবোৰৰ কথা বহুত বেছি বিশ্বাস কৰে, সেইটো কাৰণেও মানে বেছি হৈ যায়। বাইদেউ, অজনজাতীয় সমাজখনত, আমাৰ অসমৰ যদি প্ৰেক্ষাপটত আমি চাওঁ, অজনজাতীয় সমাজখনত ইয়াৰ প্ৰভাৱ কেনেকুৱা, সেইটোৰ ওপৰত মোৰ ইমান বেছি জ্ঞান নাই, কিন্তু নাথাকা একদম নাইকিয়া বুলি ক'লেও ভুল হ'ব, কাৰণ মই এটা মোৰ মনত আছে লখিমপুৰৰ ফালৰ পৰা এগৰাকীক তেওঁক ডাইনী বুলি কোৱা হৈছিলে, আৰু তেওঁক ডাইনী বুলি কোৱা হৈছিলে কাৰণ তেখেত স্পৰ্টছ পাৰ্চন আছিলে, আৰু সেইটোতো ইকনমিকেলি ভাল, আৰু তেওঁ এগ্ৰেছিভ আছিলে, মই যোনটো ক'লোঁ ষ্ট্ৰং আছিলে, তেওঁৰ ভইচ এটা আছিলে ছ'চাইটিত, তেওঁক তেনেকুৱা ডাইনী বুলি সাজিছিলে, সেই তেনেকুৱাও আহিছে, মোৰ মতে একেবাৰে আমি নুই কৰিব নোৱাৰোঁ যে অজনজাতীয় সমাজ নাই বুলি, সেইটো আমি নুই কৰিব নোৱাৰোঁ, আৰু মেইন হ'ল আমি গোটেইখিনি একেলগে বঢ়াব লাগিব, এডুকেশ্যনটোও বাঢ়িব লাগিব, এডুকেশ্যন বাঢ়াৰ লগে লগে ছুপাৰষ্টিচিয়াছবোৰো কমিব লাগিব, কিন্তু এডুকেশ্যন বাঢ়িলেই যে ছুপাৰষ্টিচিয়াছ কমিব এয়া নহয়, তাৰ কাৰণে এৱেৰনেছটো দৰকাৰ, যে সেইটোৰ লগত কোনো লিংক নাই, আমি বহুত স্কিমছৰ কথা ইমান কওঁ,
কিন্তু আমি সেই সুপাৰষ্টিচিয়াছৰ ওপৰতো আমি আমিয়ে বিশ্বাস কৰোঁ, বহুত বস্তু বিশ্বাস কৰোঁ, শিক্ষিত মানুহখিনিয়ে বিশ্বাস কৰে, অঁ তেওঁলোকে কিয় বিশ্বাস নকৰিব? সেইটো কাৰণে সেই দৃষ্টিভংগীৰে যদি চাই পেলাই আমি যদি আগবাঢ়োঁ তেতিয়া হ'ব। কিন্তু এতিয়া বহুত মানুহে গম পায়, আগতো গমেই পোৱা নাছিল, এতিয়া বহুত মানুহখিনিয়ে গম পায় আৰু এইটো যে এটা কুপ্ৰথা ইয়া সেইখিনি কথা গম পাইছে, সেইটো ভাল কথা। আৰু এটা ড্ৰাফ্ট এখনো বনোৱা ড্ৰাফ্ট কৰা হৈছিলে, বিল এখন ড্ৰাফ্ট কৰা হৈছিলে উইচ হাণ্টিঙৰ ওপৰত, কিন্তু সেইখন কি ষ্টেজত আছে এইটো আমি গম নাপাওঁ। গভৰ্ণমেণ্টৰ লগত আছিলে মানে আমাৰ বিল হৈ আছে, এইটো এক্ট নহয়। যদি এক্ট হয় তেতিয়া এইটো এটা ক্ৰাইম বুলি আমি ক'ব পাৰিম। এতিয়া ডমেষ্টিক ভায়লেঞ্চ এটা ক্ৰাইম কাৰণ আমাৰ এক্ট এখন আছে, কিন্তু এইটো বিল আকাৰত আছিলে। সেইটো কাৰণে সেইখন মহিলা সমাক্ষা সমিতি আৰু কেইজন কেইটামান অৰ্গেনাইজেশ্যনে মিলি পেলাই এখন ড্ৰাফ্ট কৰি দিছিলে গভৰ্ণমেণ্টৰ লগত। সেইখন যদি আহে তেতিয়া ভাল হ'ব, তেতিয়া তেওঁলোকে ভৱিষ্যতে এনেকুৱা ধৰণৰ আমি হয়তো লাহে লাহে লিগেলি বেন কৰিব বেন কৰিব পৰা যাব, লাহে লাহে এইবোৰ আমাৰ সমাজৰ পৰা দূৰ হ'ব হয়তো। হয়, সেইটোৱে ভাবিছোঁ আৰু হ'ব বুলি। আৰু বাইদেউ আপুনি বীৰুবালা ৰাভাৰ কথা ক'লেই, তেওঁৰ ভূমিকাটো আমি চবেই গম পাওঁ, তেওঁৰ নিচিনাকৈ আপুনি অন্য অৰ্গেনাইজেশ্যনৰ কথা আৰু বীৰুবালা লাগিব, আৰু তেনেকুৱা অন্য কোনোবা আছে নেকি যাৰ কথা হয়তো বহলভাৱে আলোচনা হোৱা নাই বা যাৰ কথা হয়তো সাধাৰণ মানুহে গম নাপায়? আছে, তেনেকুৱা মোৰ এতিয়া মনত পৰা নাই। খুব তলে তলে বহুত কাম কৰি আছে, মানে খুব এগ্ৰেছিভলি উইচ হাণ্টিঙৰ ৰেজিষ্ট কৰি আছে, তেওঁলোকে মানুহখিনিক মানে সজাগ কৰোৱা, ৰিপৰ্ট মানে তেওঁলোকক এৱেৰনেছ ক্ৰিয়েট কৰা, খুব এগ্ৰেছিভলি কাম কৰিছে। সেইটো কাৰণেতো না আমি আজি ইয়াত বহি পেলাই কথা পাতিছোঁ, নহ'লে এইটোৰ ওপৰত কোনেনো কথা পাতিলে হয়? সেইটো নহয় যে কোনো কথা পতা নাই। আৰু কাৰণ মই সেই ড্ৰাফটিঙত দেখিছিলোঁ যে বহুত অৰ্গেনাইজেশ্যনছ আহিছে, আৰু মোৰ মই ভাবোঁ যে কমিউনিটিৰ ইনভলভমেণ্টো বহুত দৰকাৰ। কমিউনিটি নিজেই তেওঁলোকে বিচাৰিব লাগিব, নিজে বিচাৰাব লাগিব আৰু বুজিব লাগিব যে এইটো এটা, আৰু বুজাব লাগিব একচুৱেলি। আৰু সেইখিনি কাম কিন্তু বহুত এন জি অ' কৰি আছে, মোৰ এতিয়া নাম মনত পৰা নাই, আৰু তেওঁলোকে যথেষ্ট কাম কৰি আছে। এনেকুৱা নহয় যে এইটোত কোনো কাম কৰা নাই, এনেই বহি আছে, নহয়, তেনেকুৱা কৰি বীৰুবালা ৰাভাৰ দৰে আৰু আছে, তেওঁ অকলে কৰিছে, আনসাং আনহার্ড, কিন্তু কৰি আছে তেওঁলোকে। আৰু বাইদেউ আমি চৰকাৰৰ কথা পাতিলোঁ, এন জি অ'ৰ কথা পাতিলোঁ, আপুনি ভাবে নেকি যে ক'ৰবাত কিবা এটা ৰৈ গৈছে, আমি কৰিবলগীয়া হয়তো আৰু কিবা আছে যাৰ দ্বাৰা এই আমাৰ এনেকুৱা কিছুমান কুপ্ৰথা সমাজৰ পৰা দূৰ হ'ব, মানে আমি আৰু কি কৰিবলগীয়া আছে, বা ক'ৰবাত যিখিনি কৰি আছে চৰকাৰে কৰি আছে বা এন জি অ'য়ে কৰি আছে বা বীৰুবালা ৰাভাৰ দৰে অন্য কোনো ব্যক্তিয়ে নিজাকে কৰি আছে, ক'ৰবাত কিবা ৰৈ গৈছে নেকি আমি কৰিবলগীয়া? সেইটো মোৰ পাৰ্চনেল ভিউ হয়। মই মোৰ কেতিয়াবা লাগে যিবোৰ প্ৰব্লেম অকণমান মহিলাৰ লগত ৰিলেটেড অকণমান চফ্টলি চাই নেকি, আৰু মোৰ সেইটো মানে মোৰ সদায় ফিল হয়, সেইটো মানে মই মহিলা বুলিয়েই ফিল কৰোঁ নেকি সেইটো, এইটো যদি এটা বেলেগ এটা প্ৰব্লেম হ'ল হয় সেইটো চাগে আৰু বেছি মানুহে অলপ জোৰ দি চালে হয় নিচিনা লাগে, গম পালে হয়। আৰু অকণমান কাৰণ ঝাৰখণ্ডত যেতিয়া এক্টখন আহি গ'ল, আমাৰ ইয়াত কিয় অহা নাই? সেইটো 2015তে গভৰ্ণমেণ্টক দিয়া হৈছে, আজিলৈকে হোৱা নাই। সেইখিনিত অকণমান যোনটো গভৰ্ণমেণ্টৰ ৰোল, গভৰ্ণমেণ্ট অলপ প্ৰোএক্টিভ হোৱাটো দৰকাৰ, কাৰণ এন জি অ' কিমান কৰিব, এটা লেভেললৈকে কৰিব পাৰে, পিছৰখিনি কৰিবই লাগিব, সেইখিনিত থাকি গৈছে। আৰু মই ভাবোঁ ৰিচাৰ্চৰ ফালেও অকণমান কম হৈ আছে এইখিনিত, যে উইচ হাণ্টিং, আৰু কাৰণ যিমান হ'ব লাগে আৰু কি হয়, সেইটো আমাৰ নৰ্থ ইষ্টৰ বা আমাৰ এইটো এটা ড্ৰবেক, আমি অধ্যয়ন কৰোঁ আমি পাব্লিছ নকৰোঁ, মানে এনেকুৱা অধ্যয়ন হৈছে চাগে কিন্তু পাব্লিছ কৰা নাই, যদি পাব্লিছ নকৰে মানুহে কেনেকৈ গম পাব? সেইটো কাৰণে সেই কিন্তু যদি এটা ইছ্যু মানুহৰ আগত আমি যদি দাঙি ধৰিব লাগে, যদি আমি মানুহক জনাব লাগে, পাব্লিছ নকৰিলেতো নহ'ব। এতিয়া যিবোৰ মই আপোনালোকৰ মজিয়াৰ থ্ৰুদিয়ে মই মানে যিসকল স্কলাৰে এইটোৰ ওপৰত অধ্যয়ন কৰিছে ক'ব বিচাৰোঁ যে যিয়ে তেওঁলোকে পাইছে, অধ্যয়ন কৰি পাইছে, তেওঁলোকে এইবোৰ পাব্লিছ কৰাটো মানে এইখিনি সময়তে অত্যন্ত মানে খুব দৰকাৰ,
কারণ আমাক সেই তথ্যখিনি লাগিব, খুব দরকার, খুব দরকার। আর স্বীকৃতি পাব ন, যে স্টাডি করেছে সিক্রেট এটা পাব। আর মূর মানে সেইট খুব, কারণ এজনেই সব করব নয়, কিন্তু যদি এখন সেইটার উপরতে অধ্যয়ন করে পেলায় যদি এই পাবলিশ করে বহুত মানুষে জানিব আর আমিও গম পাম কি হয়, কারণ একটা রাস্তা সুবিধা হয়, সুবিধা হয়, গোল জানিম আমি, অবজেক্টিভস জানিম, সেইটার কারণে হয়েছে কেউ বেশি সেটা বাহির তেনেকুৱা আমার। আর তার মাজতে গ্যাপ এটা থাকি যায় কেতিবা, আর ইয়াত মই ইন্ডিয়ান সিস্টেমত, এডুকেশন সিস্টেমত মই এটা গ্যাপ পাও, গভর্নমেন্ট এটা ঠাইত থাকে, পলিসি এটা ঠাইত থাকে, রিসার্চ খিনিত কি ফাইন্ডিংস হয়েছে সেইখিনিত পলিসিত গিয়ে নাপায়, সেই গ্যাপটো কমাব লাগিব। আর বাইদেউ আপনি ভাবে নেকি, যদিও এইটো আজির আলোচনার বিষয়ের লগত খুব উত্তপ্রোতভাবে জড়িত নহয়, তথাপি আপনি ভাবে নেকি যে একশন ওরিয়েন্টেড রিসার্চ আমার কম, মানে এনেকুৱা কিছুমান সমস্যা একশন ওরিয়েন্টেড রিসার্চর জড়িয়ে হয়তো সাগে বেশিকই আমি ইয়াক মানে এইটো ইস্যু হ্যান্ডেল করবলে আমার হয়তো সুবিধা হলতেন নেকি, যদি আমি অলপ একশন ওরিয়েন্টেড রিসার্চ করিলো হয়, কিন্তু সেটা আমার অলপমান কম যেন দেখা পোৱা যায়। আর সেটো এনকারেজমেন্টও আহিব পারে, কারণ যদি তেনেকুৱা স্পেশাল, কারণ এইবোর রিসার্চ অকলে করা রিসার্চ নহয়, কারণ যদি অসমত আপনি বিভিন্ন ঠাইত যায় তাত ইমানো মানে ফান্ডস জড়িত নয়, কিন্তু ফান্ডস লাগে, যদি গভর্নমেন্টে কিছু স্পেসিফিক ফান্ড থই দিয়ে অকল ভিচ হান্টিংৰ ওপৰত কৰিবলে, তেতিয়াহলে আৰু তথ্য পাম আমি, আর তথ্য পালে আমি আগে। মই একাডেমিশিয়ান কারণে মই হেতু দৃষ্টিপ্রা চাইছো, মই ভাবো কারণ বাহিরত আগে তথ্য দি স্টাডি করে পেলায় তেওঁলোকে তারপিছতে পলিসি আর প্রোগ্রামবোৰ বনায়, আমার আগত পলিসি প্রোগ্রাম হয়ে যায় পিছত স্টাডিবোৰ হয়, বা তার মাজত এটা ফালে প্রোগ্রাম আর পলিসি হয়ে থাকে আর এফালে স্টাডি হয়ে থাকে, তার মাজত হেতু লিঙ্ক নহয়, সেই লিঙ্ক হওয়াটো খুব দরকার। আর লিঙ্ক হলেহে মানে আমি যোনটো রিজাল্ট পাব লাগে সেই রিজাল্টটো পাম বলে মই ভাবো। গতিকে বাইদেউ আপনি, আমি এটাই কব পাৰো নিশ্চয় যে অকল ল বা অকল অ্যাক্ট এখন দি, মানে একখন দি বহু পরিমাণে হয়তো এই সমস্যাটো আমি দূর করব পাৰিম, কিন্তু তথাপিও শিক্ষা, অর্থনৈতিক যেটো তেওঁলোকক অর্থনৈতিকভাবে তেওঁলোকক বিকাশ করার এটা চেষ্টা, এই গোটেইবোৰ এইটো এটা মানে হোলিষ্টিক এটা হেৰিৰে আমি চাব লাগিব, অকল এটা দৃষ্টিভঙ্গীৰে চালে নিশ্চয় নহব, আমি তেওঁলোকৰ যেটো আর্থ সামাজিক অবস্থা সেইটো উন্নতি করার চেষ্টা করব লাগিব, আর লগতে আমাক আইনও লাগিব, আর তার কারণে রিসার্চর দরকার, যে আমি রিসার্চ করে উলিয়াও যে তেওঁলোকৰ কি অবস্থা, আইডেন্টিফাই করব লাগিব কি কোনখিনি মানুহ আর কিয় এইখিনি মানুহ বলি হয়েছে। আমি সেইটো স্ট্রংলি সাপোর্ট করো, কারণ যোনটো কলে মানে এভরিথিং শুড গো হ্যান্ড ইন হ্যান্ড, কিন্তু গোটেইখিনির ভিতর মই ভাবো যে এডুকেশন ইজ ভেরি এসেনশিয়াল, আর এনি এডুকেশন নহয়, কেতিয়াবা মোৰ লাগে আমি লছালিবোৰক ভাতৰ নিচিনা পঢ়াই আছো, এ বি সি ডি 1 2 3, তাতকে যদি আমি সোশ্যাল প্রবলেমস বিলাক এনালাইজ কৰাৰ স্কিল টু হোল রাইটস, আমি রেসপন্সিবিলিটিজ ভ্যালুজ হেবোৰ যদি আমি সৰু পৰা শিকাও, তেতিয়া সাগে এইবোৰ এনি আঁতৰি যাব নেকি, সময় লাগিব, কারণ আজিকালি বেলেগ দেশের যিমানখিনি যিখিনি জানো উন্নত দেশের তেওঁলোকে সৰু কালত সেইবোৰহে শিকায়, ভ্যালু বেসড এডুকেশন, কেনেকুৱা আপুনি ভাল সিটিজেন হব পাৰে, আর সেইখিনি, আর সেইখিনিটো টান নহয়, এতিয়া সৰু ল'ৰা ছোৱালীৰ ফেইলনো কিহত কৰে, ভালকে লিখিব নোৱাৰিলেহে ফেইল কৰে, গণিত ভালকে কৰিব নোৱাৰিলেহে ফেইল কৰে, ভ্যালুখিনিটো সেইখিনিটো শিকা বস্তু এটা, সেইখিনি যদি এডুকেশনত সোমাই দিয়া হয় প্রত্যেকজন ব্যক্তি ইন্টারনেলাইজ করে লব, সেইখিনি তেওঁলোকে এবার যদি আহরণ করে লব পারে, কারণ কেতিয়াবা মোৰ লাগে আমার রিচ হিস্ট্রি আছে, কিন্তু আমার এথিক্যাল ভ্যালুজ আমার বহুত কমে গেছে, যোনটো আমার থাকিব লাগিছিলে, এতিয়া ওয়েস্টার্ন কান্ট্রিজত ইমান এথিক্যাল ভ্যালুজ আছে, আপনি জাপানের নিচিনা একটা ডেভেলপ কান্ট্রিত চক, কেতিয়াবা লাগে তেওঁলোক কিমান আগবাড়ি গল, আমি তো বহুত পিছ পড়ে থাকলো হয়, আমি প্রাউড ফিল করো আমার হিস্ট্রিক লো পেলায়, কিন্তু আমার জানো এথিক্যাল ভ্যালুজবর লগত আমি মিলাব পারো, সেইখিনি কিয় হয়েছে, শিক্ষাতে কিবা ভুল হল নেকি,
বা শিক্ষাটো আমি যেনেকুৱা হৈছোঁ, যদি সেইখিনি শিক্ষা ভালকৈ দিয়া হয় কি ঠিক আমাৰ উইচ হাণ্টিং বা ডাইনী হত্যা নিচিনা বস্তুখিনিও নাইকিয়া হ'ব পাৰে। তাৰমানে আমাৰ দুটা কথা, যে প্ৰথম কথা শিক্ষা সকলোৱে পোৱা নাই, শিক্ষাই সকলোকে চুব পৰা নাই, আৰু দ্বিতীয় কথা হৈছে শিক্ষাটো আমাৰ কিছুমান বস্তু আছে যিবোৰ হয়তো আমাৰ ষ্ট্ৰিক্ট এই কাৰিকুলামৰ পৰা আঁতৰি গৈছে, যিখিনি শিক্ষা আচলতে আমাক মানুহ হ'বলৈ শিকোৱা যিখিনি শিক্ষা সেইখিনি হয়তো আজিকালি তাৰ স্থান নাইকিয়া হৈছে, আৰু সেইকাৰণেই মানুহ এজনক মাৰি পেলাইছে, কিমান ডাঙৰ কথা এইটো এটা, আৰু অন্ধবিশ্বাস, একো প্ৰুফ নাই, আৰু আপুনি যেতিয়া কেছবোৰ চাব আপুনি মানে গম পাব, মানে একদম মানে ইনহিউমেন ৱেত মাৰে, তেওঁলোকৰ উলংগ কৰি দিয়ে, কেতিয়াবা আইচলেট খাব নিদিয়ে, ব্ৰেণ্ডেড কৰি পেলাই, আপুনি কল্পনা কৰিব নোৱাৰাকৈ সেইখিনি কেনেকুৱা পাৰে এজন মানুহে, এজন মানুহক কেনেকৈ মাৰিব পাৰি, কেনেকুৱা পাৰিছে? মই ভাবোঁ শিক্ষাত সেইবোৰ থাকিব লাগে, যে শিক্ষাৰ অভাৱ আৰু শিক্ষাত এই এথিক্সৰ কথা বা মানুহ হোৱাৰ যিটো শিক্ষা, সেইবোৰ শিক্ষা যদি আমি দিওঁ তেতিয়া চাগে এইবোৰ কমি যাব। এতিয়া অকল এয়াই নহয়, বহুত বস্তু কমি যাব, সমস্যা যিবোৰ যে দুৰ্নীতি, হত্যা, লুণ্ঠন, সেইবোৰ চাগে কমি যাব, কাৰণ আজিকালি আমাৰ শিক্ষা ব্যৱস্থাত কেৱল ডিগ্ৰী, ডিগ্ৰীৰ পিছত ডিগ্ৰী, সেইটোৱেই গ্ৰেডছ পইণ্ট, সেইটোৰ পিছতেই আমি দৌৰি আছো, মাৰ্কছৰ পিছতেই আমি দৌৰি আছো, কিন্তু আমি মানুহ হ'বলৈতো শিকা নাই বা শিকোৱা নাই, মানে বা সেইটো সেইটো দেট ইজ এ ক্ৰাইচিছ, আৰু সেইকাৰণেই চাগে সমাজখনত এনেবোৰ সমস্যাই দেখা দি আছে। তাকে মই সেইটোৱে বুলি ভাবোঁ। আমাৰ সময়ো বাইদেউ লাহে লাহে হৈ আহিছে, ইমান ব্যস্ততাৰ মাজতো আমাক এইখিনি সময় আপুনি দিলে, তাৰ বাবে আমি আপোনাক অশেষ ধন্যবাদ জনাইছোঁ বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা। ধন্যবাদ। ধন্যবাদ।